Hi guys, welcome to my YouTube channel Technical Gyan Jyoti. আজি আপোনালোকৰ কাৰণে লৈ আহিছো চাইল্ড ডেভেলপমেন্ট এণ্ড পেডাগজি। আপোনালোকে যদি CTET, TET, PGT, GT ৰ কাৰণে প্ৰিপাৰেচন কৰি আছে তেনেহলে ভিডিঅ'বোৰ নিশ্চয় চাব। ব্লগ তেনেহলে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰো। আৰু মোৰ চেনেলটো যদি আপোনালোকে এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। আপোনালোকে পেডাগজি সম্পূৰ্ণ কনসেপ্ট PIQ MCQ বিলাক এইটো চেনেলত আপোনালোকে পাই যাব। এতে চাব যে আজি আলোচনা কৰিম যে ক্লাস 1 ৰ পৰা ক্লাস 5 ৰ যেটো লয়াৰ প্ৰাইমাৰী আছে CTET ৰ কাৰণে যেটো এক্সাম হয় হেইটোৰ ডিটেইলছ এনালাইসিস সিলেবাসৰ বিষয়ে কাৰণ সিলেবাস আপোনালোকে ভালদৰে জানিব লাগিব আৰু সিলেবাসটো জানি কিনে এটো প্ৰিন্ট কৰি ৰাখিব কাৰণ সিলেবাসৰ প্ৰতিটো কিওয়াৰ্ড সিলেবাসৰ প্ৰতিটো টপিক আপোনালোকে চাব লাগিব আৰু হেইটোত আপোনালোকে নোটস বনাব লাগিব আৰু কাৰণ বৰ্তমান কোৱেশ্চন প্যাটাৰ্ন বহুত টাফ হৈ গৈছে আৰু সিলেবাসটোৰ প্ৰতিটো টপিক আপোনালোকে টাচ কৰিব লাগিব চাব যে ইয়াতে যে মই পেডাগজি পঢ়াই থাকো আৰু আপোনালোকে পেডাগজিৰ প্ৰতিটো কনসেপ্ট প্ৰতিটো PIQ ইয়াতে আপোনালোকে পাই যাব যে ইয়াতে চাব যে কিমানখিনি ইম্পৰ্টেন্স হয় পেডাগজি যেটো আপোনালোকৰ CTET ৰ কাৰণে টেটৰ কাৰণে এটা চাব যে নাম্বার 1 ত যে চাইল্ড ডেভেলপমেন্ট এন্ড পেডাগজি ইয়াতে টোটাল কিমান কোৱেশ্চন আহে 30 কোৱেশ্চন আহে 30 কোৱেশ্চন কিমান মার্ক 30 মার্ক কিন্তু ইয়াতে যে ল্যাঙ্গুৱেজ 1 ল্যাঙ্গুৱেজ 2 এন্ড ম্যাথমেটিক্স এন্ড এনভায়রনমেন্ট স্টাডিজ যে ইয়াতে আছে ইয়াতেও কিন্তু আকৌ পেডাগজি আছে এই কাৰণে পেডাগজিটো বহুত ইম্পৰ্টেন্ট হয় প্ৰতিটো TET CTET এন্ড PGT কাৰণে যে ইয়াতে চাব যে ল্যাঙ্গুৱেজ 1 যেটো আছে ইয়াতে টোটাল কিমান মার্ক আছে 30 মার্ক আছে মানে 30 কোৱেশ্চন 30 মার্কস আছে তাৰ পিছত ল্যাঙ্গুৱেজ 2 আছে যেটো হেটো আকৌ কি আছে যে 30 কোৱেশ্চন থাকিব তাৰ পিছত 30 মার্ক এটা কোৱেশ্চনত এটা মার্ক থাকিব ম্যাথমেটিক্সত আকৌ কিমান আছে 30 আৰু মার্ক কিমান আছে 30 এনেকৈ এনভায়রনমেন্টাল স্টাডিজত 30 আছে 30 ইয়াতে মার্কস আছে যে ইয়াতে আকৌ যেটো ল্যাঙ্গুৱেজ 1 আছে যেনেকৈ আপুনি ল্যাঙ্গুৱেজ 1 ইংলিশ ললে আৰু ল্যাঙ্গুৱেজ 2 এছামিজ ললে ঠিক তেনেকৈ ল্যাঙ্গুৱেজ 1 ৰ যেটো আছে 30 কোৱেশ্চনৰ ভিতৰত যে 15 কোৱেশ্চন আহিব পেডাগজিৰ ওপৰত মানে ল্যাঙ্গুৱেজৰ যেটো পেডাগজি আছে হেটো যেনেকৈ আপোনালোকে যি সকলে BEd কৰিছে DLEd কৰিছে হে সকলৰ কাৰণে মই কৈ আছো যে আপোনালোকে নিশ্চয় পাইছে যে ল্যাঙ্গুৱেজৰ পেডাগজি কেনেকুৱা হয় তাৰ পিছত যেনেকৈ ইয়াতে ম্যাথমেটিক্স আছে ম্যাথমেটিক্সত ইয়াতে টোটাল কিমান আছে 30 কোৱেশ্চন আছে 30 কোৱেশ্চনৰ ভিতৰত 15 কোৱেশ্চন আহিব পেডাগজিৰ পৰা আৰু 15 কোৱেশ্চন থাকিব যে বেসিক ম্যাথমেটিক্যালস রুলস এন্ড রেগুলেশন এন্ড এনভায়রনমেন্টাল স্ট্যাটিস্টিক তেনেকৈ যে 30 কোৱেশ্চন আছে 30 কোৱেশ্চনৰ ভিতৰত 15 কোৱেশ্চন আহিব পেডাগজি আৰু 15 কোৱেশ্চন এনে এনভায়রনমেন্টৰ পৰা আহিব চাব ফার্স্ট যে ইয়াতে আমি আলোচনা কৰিম কোনবিলাক কিওয়াৰ্ড মানে আপোনালোকে হাইলাইট কৰিব কোনবিলাক নোটস বনাব কেনেকৈ মানে সিলেবাস বিলাক ফলো কৰিব সকলোবিলাক ইয়াতে আপোনালোকে পাই যাব আপোনালোকে ধৈৰ্য সহকাৰে ভিডিঅ'বোৰ ফুল চাব ইয়াতে চাওক যে এক নম্বৰ চাইল্ড ডেভেলপমেন্ট এন্ড পেডাগজি সিলেবাস যেটো 30 কোৱেশ্চন থাকিব এটো সেপাৰেট কৈ 30 কোৱেশ্চন থাকিব আৰু 30 মার্কস থাকিব যে চাইল্ড ডেভেলপমেন্ট এন্ড পেডাগজি ইয়াতে কি মানে কন্টেন্ট আছে সাব কন্টেন্ট আছে চাই লব যে চাইল্ড ডেভেলপমেন্ট প্ৰি স্কুল চাইল্ড যে প্ৰি স্কুল যেটো লয়াৰ প্ৰাইমাৰী আছে তাৰ কাৰণে চাইল্ড ডেভেলপমেন্টৰ ইয়াতে সিলেবাস বিলাক আছে এক নম্বৰ যেনেকৈ ইয়াতে কনসেপ্ট অফ ডেভেলপমেন্টৰ মানে কনসেপ্ট What is development, what is growth, ইয়াতে growth আহি যাব development rules and regulation development principal characteristics এইবিলাক and it is relationship with learning যে শিক্ষণৰ লগত ইয়াৰ কি কেনেকুৱা ধৰণৰ সম্পৰ্ক আছে আপোনালোকে কি কৰিব যদি সিলেবাস এতিয়ালৈকে আপোনালোকে প্ৰিন্ট কৰা নাই আপোনালোকে সিলেবাসটো প্ৰিন্ট কৰি ল'ব আৰু সিলেবাস প্ৰিন্ট কৰি হোমৱৰ্কত ৰাখি আপোনালোকে পঢ়িব আৰু প্ৰতিটো মানে পইণ্টৰ কাৰণে আপোনালোকে নোটস বনাব যেনেকৈ ইয়াতে কনসেপ্ট অফ ডেভেলপমেন্ট এই কনসেপ্ট অফ ডেভেলপমেন্টৰ গোটেইখিনি নোটস আপোনালোকৰ হাতত থাকিব লাগিব আৰু আপোনালোকে টেনচন নকৰিব মোৰ এটো চেনেলত অলৰেডি মই বহুত মানে ভিডিও বনাই দিছো এই চাইল্ড ডেভেলপমেন্ট এন্ড পেডাগজিৰ ওপৰত আৰু বনাই দিম আপোনালোকে চেনেলটোত মানে ফলো কৰি থাকিব তাৰ পিছত আছে প্ৰিন্সিপাল অফ ডেভেলপমেন্ট অফ চিলড্ৰেন যে প্ৰিন্সিপালস বহুত ইজি সদায় আহি থাকে প্ৰক্সিমেস্টাল কন্টিনিউটি এইবিলাক প্ৰিন্সিপাল আহি থাকে তাৰ পিছত ইনফ্লুয়েন্স হেৰিডিটি এনভায়রনমেন্ট যে বংশগত আৰু পৰিৱেশীয় কাৰণ কেনেকৈ বংশগত আৰু পৰিৱেশৰ ওপৰত ইম্প্যাক্ট পেলায় চাইল্ড ডেভেলপমেন্টৰ ক্ষেত্ৰত তাৰ পিছত আছে সোশ্যালাইজেশন মানে সামাজিকৰণ যেটো প্ৰক্ৰিয়া আছে ইয়াৰ ভিতৰত কি আছে সোশ্যাল ওয়ার্ল্ড আছে চিলড্ৰেন টিচাৰ পেৰেন্ট এন্ড পিয়াৰ্স আছে যে ইয়াতে কি আছে চিলড্ৰেনস আছে টিচাৰ্স আছে পেৰেন্টস আছে এন্ড পিয়াৰ আছে
যে তাৰপিছত আছে ইয়াতে কগনিটিভ ডেভেলপমেণ্টৰ কিছুমান থিয়ৰী আছে আৰু থিয়ৰীত ডাইৰেক্টলি ইয়াতে মানে কিছুমান মানে ব্যক্তিৰ নাম দিয়া আছে যেনেকুৱা পিয়াজৰ থিয়ৰী যিটো বহুত ইম্পৰ্টেণ্ট যিটো মই অলৰেডি ডিছকাছ কৰিছোঁ কলবাৰ্গ আছে এইটো বহুত ইম্পৰ্টেণ্ট এণ্ড বাইগস্কি প্ৰতিটো এক্সামত চিটেটৰ এক্সামত পিয়াজ কলবাৰ্গ এণ্ড বাইগস্কিৰ মানে কুৱেশ্যন আহি থাকে এই তিনিটা বহুত ইম্পৰ্টেণ্ট কনষ্ট্ৰাক্ট এণ্ড ক্ৰিটিকেল পাৰ্সপেক্টিভ যে সিহঁতৰ কনষ্ট্ৰাক্ট মানে গঠন আৰু ক্ৰিটিকেল যেটো পাৰ্সপেক্টিভ আছে সেইটো বিষয়ে ইয়াতে পঢ়িব লাগিব তাৰপিছত আছে কনসেপ্ট অফ চাইল্ড ডেভেলপমেন্ট এণ্ড প্ৰগ্ৰেছিভ এডুকেশ্যন যে কনসেপ্ট অফ চাইল্ড সেন্টাৰ যেটো চাইল্ড সেন্টাৰ বৰ্তমান যেটো কি আছে মডাৰ্ণ এডুকেশ্যন সিস্টেম আছে এইটো বৰ্তমান কন্টেম্পৰাৰী বা চাইল্ড সেন্টাৰ বুলি কোৱা হয় আৰু আগৰ যেটো আছিল এটো টিচাৰ সেন্টাৰ বা এটো কি আছিল ট্ৰেডিশনাল মানে কাৰিকুলাম বা ট্ৰেডিশনাল সেন্টাৰ বুলিও কোৱা হয় তাৰপিছত ইয়াতে আছে যে ক্ৰিটিকেল পাৰ্সপেক্টিভ অফ কনস্ট্ৰাক্ট অফ ইন্টেলিজেন্স যে ইন্টেলিজেন্সৰ যিবিলাক থিয়ৰিজ আছে ইন্টেলিজেন্সৰ যিবিলাক মানে কন্টেন্ট আছে সেইবিলাক আপোনালোকে নোটস বনাব লাগিব মই অলৰেডি ইন্টেলিজেন্সৰ থিয়ৰিবিলাক ডিসকাস কৰিছো মাল্টি ডাইমেনশনাল ইন্টেলিজেন্স যে মাল্টি ডাইমেনশনাল ইন্টেলিজেন্সৰ ভিতৰত যেনেকৈ আছে গাৰ্নাৰ থিয়ৰি আছে তাৰপিছত আৰু বহুত থিয়ৰি আছে টু ফ্যাক্টৰ থিয়ৰি আছে গ্ৰুপ ফ্যাক্টৰ থিয়ৰি আছে মাল্টিপল ইন্টেলিজেন্স আছে মাল্টি ফ্যাক্টৰ থিয়ৰি আছে মানে এইবিলাক থিয়ৰি ইয়াতে আহি যাব তাৰপিছত আছে যে ল্যাঙ্গুৱেজ এণ্ড থট কেনেকৈ এজন শিশুৱে কি কৰে ভাষা শিকিব পাৰে কেনেকৈ হিহঁতৰ চিন্তন ক্ষমতা পায় আহি যায় যেনেকুৱা কি কৈছে পিয়াজে যিবিলাক থিয়ৰি দিছে সেই থিয়ৰিবিলাক ইয়াতে আহি যাব যে জেন্ডাৰ সোশ্যাল কনস্ট্ৰাক্ট জেন্ডাৰ ৰুলছ জেন্ডাৰ বাইস এণ্ড এডুকেশ্যনাল প্ৰেক্টিছ এইবিলাক ইয়াতে আহি যাব যে ইণ্ডিভিজুৱেল ডিফাৰেন্সৰ ভিতৰত কি আছে যে এমং লাৰ্নাৰ্ছ আণ্ডাৰষ্টেণ্ডিং ডিফাৰেন্স বিটুইন ডাইভাৰ্চিটি অফ লেংগুৱেজ বিভিন্ন ধৰণৰ ভাষাৰ যিটো ডাইভাৰ্চিটি আছে কাষ্ট আছে জেন্ডাৰ আছে কমিউনিটি আছে ৰিলিজন আছে এইবিলাক ইয়াতে আহি যাব এইবিলাকৰ প্ৰতিটো সাব পইণ্টৰ আপোনালোকে নোটস ৰেডি কৰিব লাগিব দা ডাইমেনশন বিটুইন অ্যাসেসমেন্ট ফৰ লাৰ্নিং যে ইয়াতে বহুত ইম্পৰ্টেণ্ট এটা ৱৰ্ড আছে এনেকুৱা অ্যাসেসমেন্ট ফৰ লাৰ্নিং অ্যাসেসমেন্ট অফ লাৰ্নিং এণ্ড আৰু এটা আছে যে অ্যাসেসমেন্ট এজ লাৰ্নিং এইটো ইয়াতে নাই কিন্তু হেটো পঢ়িব লাগিব যে অ্যাসেসমেন্ট ফৰ লাৰ্নিং যেনেকুৱা ফৰ্মেটিভ অ্যাসেসমেন্ট অফ লাৰ্নিং যেটো সামেটিভ অ্যাসেসমেন্ট ঠিক তেনেকৈ ইয়াতে বহুত ইম্পৰ্টেণ্ট কিৱৰ্ড এটা আছে এনেকৈ আপোনালোকে পঢ়িব যে স্কুল বেসড অ্যাসেসমেন্ট যেনেকুৱা আছে কম্প্ৰিহেনসিভ বা কন্টিনিউয়াছ এণ্ড কম্প্ৰিহেনসিভ ইভালুৱেশ্যন যেনেকুৱা ইয়াতে আছে পাৰ্সপেক্টিভ এণ্ড প্ৰেক্টিছ কেনেকৈ এইটো শ্ৰেণী কোঠাত ব্যৱহাৰ কৰা হয় কেনেকৈ ইয়াৰ মানে ভ্যালু মানে দিয়া হয় এণ্ড ফৰ্মুলেটিং এপ্ৰোপ্ৰিয়েট কুৱেশ্যন ফৰ এছেছিং ৰেডিনেছ লেভেল টু লাৰ্ণ কেনেকৈ ছাত্ৰবিলাকে ৰেডিনেছ কৰিব পাৰে তেনেকুৱা ফৰ ইনহেন্সিং লাৰ্নিং কেনেকৈ লাৰ্নিঙৰ লগত শিক্ষণৰ লগত জড়িত থাকিব পাৰে ক্ৰিটিকেল থিংকিং কেনেকৈ চিন্তন ক্ষমতা সিহঁতৰ পাৰিব ক্লাছৰুমৰ ভিতৰত এণ্ড ফৰ এছেছিং লাৰ্নাৰ এছেছমেণ্ট কেনেকৈ সিহঁতে মানে শিক্ষণ মানে অৰ্জন কৰে তাক কেনেকৈ মূল্যায়ন কৰা যায় তাৰপিছত কি আছে হেড মানে টোটাল কিমান মাৰ্ক আছিল চাই ল'ব যে এই কেইটা টোটাল মাৰ্ক কিমান আহিব ইয়াতে 15 কোৱেশ্চন আহিব তাৰ পিছত আকৌ ইয়াতে কি আছে যে বি অপচনত আছে যে কনসেপ্ট অফ ইনক্লুসিভ এডুকেশ্যন এটো বহুত ভাষ্ট এৰিয়া হয় কিন্তু যিবিলাক স্পেসিফিক কন্টেন্ট আছে সেইবিলাক পঢ়িব লাগিব আপোনালোকে টেনচন নকৰিব মই সেইবিলাক কন্টেন্টবিলাক দি দিম আন্ডাৰষ্টেণ্ডিং চিলড্ৰেন উইথ স্পেশাল নিডছৰ ভিতৰত কিছুমান ডিসএবিলিটিজ আছে হ্যান্ডিক্যাপ আছে স্পেশাল চিলড্ৰেন আছে গিফটেড চিলড্ৰেন আছে সিহঁতৰ কেনেকুৱা ধৰণৰ নিডছ কেনেকুৱা ধৰণৰ ডাইভাৰ্চিটি নিডছ আছে সেইবিলাক কেনেকৈ টিচিং দিব লাগিব সিহঁতৰ কাৰণে কেনেকুৱা বেনিফিট হ'ব গোটেইবিলাক ইয়াতে আহি যাব এণ্ড এড্ৰেছিং লাৰ্নাৰ ফ্ৰম ডাইভাৰ্ছ বেকগ্ৰাউণ্ড ইনক্লুডিং ডিসএডভান্টেজ এণ্ড ডিপ্ৰাইভড গ্ৰুপ যে কেনেকৈ যিবিলাক ডিসএডভান্টেজ গ্ৰুপ আছে ডিজেবিলিটিজ আছে লাৰ্নিং ডিজেবিলিটিজ আছে হ্যান্ডিক্যাপ আছে এইবিলাক কেনেকৈ সিহঁতক কি কৰা হয় ইনক্লুড কৰা হয় এণ্ড এড্ৰেছিং দ্য নিড অফ চিলড্ৰেন উইথ লাৰ্নিং ডিফিকাল্টিজ সিহঁতৰ লাৰ্নিং ডিফিকাল্টিজ কেনেকুৱা সেইবিলাক এড্ৰেছিং কৰা এণ্ড ইম্পায়াৰমেণ্ট আছে ডিজেবিলিটিজ আছে হ্যান্ডিক্যাপ আছে এণ্ড এড্ৰেছিং দ্য টেলেণ্টেড ক্ৰিয়েটিভিটি এণ্ড স্পেচিয়েলি এবল্ড চিলড্ৰেন যিসকল এডভান্স লাৰ্নাৰ আছে ক্ৰিয়েটিভ চিলড্ৰেন আছে সিহঁতৰ কাৰণে কেনেকৈ আপোনালোকে আইডেণ্টিফাই কৰিব বা সিহঁতৰ কাৰণে কেনেকুৱা মানে গাইডেন্স দিব বা সিহঁতক কেনেকৈ ট্ৰিট কৰিব তাৰপিছত আছে সি নম্বৰ সেইটো ইয়াতে আকৌ 10টা কুৱেশ্চন থাকিব লাৰ্নিং এণ্ড পেডাগজি যেটো লাৰ্নিং এণ্ড পেডাগজি শিক্ষণ আৰু পেডাগজি যেটো আছে হাউ চিলড্ৰেন থিং এণ্ড লাৰ্ণ ছাত্ৰ ছাত্ৰীসকলে বা শিশুৱে কেনেকৈ চিন্তা কৰে এণ্ড হাউ এণ্ড হোৱাই চিলড্ৰেন কেনেকৈ ফেইল কৰে টু এচিভ ছাকচেছ এণ্ড স্কুল পাৰফৰ্মেঞ্চ কেনেকৈ সিহঁতে ছাকচেছ এচিভ কৰে কেনেকৈ সিহঁতে ফেইল কৰে কেনেকৈ সিহঁতৰ মানে বেছিক কনচেপ্টবিলাক ডেভেলপ হয় এণ্ড বেছিক প্ৰচেছ অফ টিচিং এণ্ড লাৰ্নিং শিক্ষণ আৰু শিক্ষণ প্ৰক্ৰিয়াৰ প্ৰচেছ বা প্ৰক্ৰিয়া বুলি কোৱা হয় চিলড্ৰেন ষ্ট্ৰেটেজি অফ লাৰ্নিং এজ দ্য স্কুল বা
social activities learning to শিক্ষণটো হৈছে এটা সামাজিক প্ৰক্ৰিয়া আৰু social context of learning সামাজিক দৃষ্টিভংগীত শিক্ষণ যেনেকুৱা child as a problem solver child হৈছে এটা problem solver বা scientific investigation হিওতো এটা scientific investigation হিচাপে কাম কৰিব পাৰে তাৰ পিছত alternative conception of learning and in the children and understanding children and errors of significant step of learning process এইবিলাক থাকিব তাৰ পিছত আহিব যে cognition and emotion দুটা থিওৰি আছে বহুত ফেমাস থিওৰি মাসলো থিওৰি আছে তাৰ পিছত মানে কাৰ্ল ৰজাৰ্ছৰ থিওৰি আছে মোটিভেশন যেটো কোৱা হয় মোটিভেশনাল থিওৰি এই মাসলো থিওৰি লাৰ্নিং থিওৰি বিলাক যিবিলাক আছে Edward Thorndike or Pablo Black the factors contribution to learning personal and environment tar pisot ahibo 2 নম্বর যেটো পেপার আছে দুইটা যেটো ল্যাঙ্গুয়েজ ডেভেলপমেন্ট ল্যাঙ্গুয়েজ যেটো পেপার 1 হেটো আপনি ইংলিশ লব পারে বা হিন্দি লব পারে ঠিক তেনেকৈ ল্যাঙ্গুয়েজ ডেভেলপমেন্টৰ ভিতৰত মানে ৰিডিং এন্ড আনসিন প্যাসেজ আছে এইবিলাক মই ডিসকাস নকৰো ডাইৰেক্টলি মই পেডাগজি যাম যে ইয়াতে যেটো আপোনাৰ ল্যাঙ্গুয়েজ যেটো 1 আছে তাতো আকৌ পেডাগজি আছে পেডাগজিৰ ভিতৰত ইয়াতে চাব কি পেডাগজি আছে ইয়াতে যে লার্নিং এন্ড ইকুয়েশন লার্নিং মানে শিক্ষণ আৰু অৰ্জন যেটো লার্নিং আৰু ইকুয়েশন ইয়াতে আহি যাব তাৰ পিছত যেটো আপোনাৰ সাবজেক্ট আছে subject related আহি যাব এটো প্ৰিন্সিপাল অফ লাৰ্নিং টিচিং ল্যাঙ্গুয়েজ টিচিং কেনেকৈ ল্যাঙ্গুয়েজ শিকিব লাগে কেনেকৈ ল্যাঙ্গুয়েজৰ যেটো মানে শিক্ষণ বা যেটো মানে ষ্ট্ৰেটেজি হেটো কেনেকৈ নীতি হ'ব লাগে ঠিক তেনেকৈ ৰুল অফ লিসেনিংৰ কেনেকৈ ৰুলছ আছে তাৰ পিছত আছে যে স্পিকিং ফাংচন অফ ল্যাঙ্গুয়েজ এন্ড হাউ চিলড্ৰেন ইউজ ইট এজ এ টুলস কেনেকৈ হতে ল্যাঙ্গুয়েজটো কেনেকৈ টুলস হিচাপে ব্যৱহাৰ কৰিব পাৰে এন্ড ক্ৰিটিক্যাল পাৰ্সপেক্টিভস অন দা ৰোল অফ গ্ৰামাৰ ইন লার্নিং যে শিক্ষণৰ ক্ষেত্ৰত গ্ৰামাৰ কেনেকুৱা ধৰণৰ ভূমিকা গ্ৰহণ কৰে অফ ল্যাঙ্গুয়েজ ফৰ কমিউনিকেটিং আইডিয়াজ কেনেকৈ কমিউনিকেট কৰে এন্ড ভাৰ্বালি এন্ড ৰিটেন ভাৰ্বালি এন্ড নন ভাৰ্বালি তাৰ পিছত ইয়াতে 15 কোশ্চেন আছে তাৰ পিছত ইয়াতে আকৌ কি আছে চ্যালেঞ্জ অফ টিচিং ল্যাঙ্গুয়েজ ইন দা ডাইভার্স ক্লাসৰুম বিভিন্ন ধৰণৰ ক্লাসৰুম ডিফিকাল্টিজ ক্লাসৰুম তাৰ পিছত এৰৰ অফ দা ডিসঅৰ্ডাৰস এন্ড ল্যাঙ্গুয়েজ স্কিল তাৰ পিছত আছে ইভালুৱেটিং ল্যাঙ্গুয়েজ কম্প্ৰিহেনশন এন্ড প্ৰফিচিয়েন্সি স্পিকিং লিসেনিং ৰিডিং এন্ড ৰাইটিং এটো বিএটো ডাইৰেক্ট আপোনালোকে পাইছে যে স্পিকিং লিসেনিং ৰিডিং এন্ড ৰাইটিং টিচিং লার্নিং মেটেরিয়ালস টিচিং লার্নিং মেটেরিয়ালসৰ ভিতৰত বহুত আছে যেনেকৈ ফাৰ্স্ট টেক্সট বুক আছে মাল্টিমিডিয়া আছে মেটেৰিয়েলস মাল্টি ল্যাঙ্গুৱেজ যেটো ৰিসোৰ্স আছে ব্লেন্ডেড লার্নিং আছে ৰিমেডিয়েল টিচিং আছে সকলোবিলাক ইয়াতে আপোনালোকৰ প্ৰতিটো সাব পইণ্ট যিবিলাক আছে হেবিলাকৰ নোটস সিকোয়েন্স হিচাপে হ'ব লাগিব তেতিয়াহে আপোনালোকে এটা ভাল স্কোৰ পাব কাৰণ ভাল স্কোৰৰ কাৰণে বহুত মানে ডিপেন্ড কৰে জবটো তাৰ পিছত আহিব ল্যাঙ্গুয়েজ যেটো 2 আছে হেটো আপোনালোকে আসামিছ লব পাৰে বা হিন্দী লব পাৰে বা হেটো আপোনালোকৰ যেটো চুজ হ'ব হেটো লব তাৰ পিছত যেনেকুৱা এটো আছে যে প্যাসেজ হেটো মই এতিয়া নপঢ়াও কাৰণ মই জাস্ট পেডাগজিটো ডিসকাস কৰিম তাৰ পিছত আছে যে 2 নম্বৰ যেটো পেডাগজি টোটাল কোশ্চেন কিমান থাকিব 15 কোশ্চেন থাকিব যে ঠিক তেনেকুৱা আগৰ নিচিনাই গোটেইবিলাক সেম আছে হেটো আছিল ল্যাঙ্গুয়েজ 1 আৰু এটো হ'ব ল্যাঙ্গুয়েজ 2 তাৰ পিছত আকৌ যেটো ম্যাথমেটিক্স আছে ম্যাথমেটিক্সৰ কাৰণে যেনেকুৱা বেসিক ম্যাথমেটিক্স আছে হেটো 20 মানে 15 কোশ্চেন থাকিব আৰু যেটো আপোনাৰ পেডাগজিত থাকিব হে পেডাগজিত 15 কোশ্চেন থাকিব যে পেডাগজিত কি থাকিব নেচাৰ অফ ম্যাথমেটিক্স লজিক্যাল থিংকিং আন্ডাৰষ্টেণ্ডিং চিলড্ৰেন থিংকিং এন্ড ৰিজনিং প্যাটাৰ্নস কেনেকুৱা ৰিজনিং হ'ব কেনেকুৱা টেকনিক হ'ব কেনেকুৱা ফৰ্মুলা হ'ব কেনেকুৱা শৰ্ট কেনেকুৱা ট্ৰিক্স হ'ব হেবিলাক ষ্ট্ৰেটেজি অফ মেকিং মিনিং অফ লাৰ্নিং প্লেস অফ ম্যাথমেটিক্স ইন কাৰিকুলাম ম্যাথমেটিক্স ইন কাৰিকুলামত কেনেকুৱা হ'ব ল্যাঙ্গুয়েজ অফ ম্যাথমেটিক্স তাৰ পিছত আছে কমিউনিটি ম্যাথমেটিক্স তাৰ পিছত আছে ভ্যালুয়েশন থ্ৰু ফৰ্মাল এন্ড ইনফৰ্মাল মেথড কোনটো ফৰ্মাল মেথড হ'ব কোনটো ইনফৰ্মাল মেথড হ'ব প্ৰবলেম অফ টিচিং শিক্ষণত কেনেকুৱা ধৰণৰ প্ৰবলেম হ'ব পাৰে সমস্যা হ'ব পাৰে এৰৰ এনালাইসিস এন্ড ৰিলেটিং এসপেক্ট টু লাৰ্নিং and teaching and diagnostic of remedial teaching এটো আগৰটো যেটো আছে সেম এনেকৈ তাৰ পিছত আৰু যেটো আছে এনভায়রনমেন্টৰ ক্ষেত্ৰত ঠিক তেনেকুৱা 15টা কোশ্চেন কি থাকিব যে জেনাৰেল এনভায়রনমেন্টৰ ওপৰত থাকিব আৰু 15টা কোশ্চেন কি থাকিব পেডাগজিৰ পৰা থাকিব যেনেকুৱা ফ্যামিলি এন্ড ফ্ৰেন্ডস আছে ৰিলেশনশিপ আছে ওয়ার্ক এন্ড প্লে আছে এনিমেলস আছে প্লান্টস আছে এবিলাক কিন্তু যেটো পেডাগজি আছে পেডাগজিটো সাম পেডাগজি কি হৈছে কনসেপ্ট এন্ড সলভ এবি আছে এবিলাক বহুত ইজি হয় ইজি পেডাগজিত আহে এন্ড সিগনিফিকেন্স অফ EBS integrated EBS and environment studies and environmental education learning principle scope relating the science and social science approaching of presenting concept activities তাৰ পিছত আছে experimentation
প্ৰিপাৰেশ্যন প্ৰেক্টিকেল ৱৰ্ক ডিছকাশ্যন এণ্ড এইটো আছে কম্প্ৰিহেনচিভ কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেনচিভ ইভালুৱেশ্যন টিচিং মেটেৰিয়েলছ এইডছ এণ্ড প্ৰব্লেমছ এইবিলাক আপোনালোকে কি কৰিব যে পিডিএফটো আপোনালোকে মানে প্ৰিণ্ট কৰিব বা অনলাইনৰ পৰা ল'ব বা মোৰ পৰা যদি লাগে আপোনালোকে কমেণ্ট কৰিব মই দি দিম আপোনালোকে সিলেবাস প্ৰপাৰ হ'ব লাগিব কাৰণ যেতিয়া আপোনাৰ সিলেবাসটো মুখস্থ হ'ব প্ৰতিটো পইণ্ট আপোনাৰ জনা থাকিব তেতিয়া আপোনাৰ 20% প্ৰিপাৰেশ্যন এনে কমপ্লিট হ'ব সেই কাৰণে সিলেবাস ভালদৰে পঢ়িব লগতে নোটছ ৰেডি কৰিব প্ৰতিটো পইণ্টৰ নোটছ যাতে আপোনালোকৰ হাতত থাকে ঠিক তেনেকৈ আপোনালোকে প্ৰিপাৰেশ্যন কৰিব আপোনালোকে 150 নম্বৰৰ ভিতৰত আপোনালোকে বহুত এটা ভাল স্কোৰ কৰিব পাৰিব আৰু কিবা অসুবিধা হ'লে মোক মেছেজ কৰিব মানে মই ডেফিনেটলি আপোনালোকক হেল্প কৰিম আৰু পেডাগজি সম্পূৰ্ণ কনসেপ্ট PYQ MCQ বিলাক গোটেইবিলাক ইয়াতে পাই যাব ওকে থ্যাংক ইউ এভৰিওয়ান ষ্টে হ্যাপি এণ্ড এনজয় লাৰ্নিং